So hello guys, welcome back to my YouTube channel. I am the tech channel to puno ako eba apnaloko swagatam janasu. So bondhu bandhu sokol ji bondhu bandhu sokole gate skill test or babe ji preparation jana kori asile ke bondhu bandhu sokolor babe good news moi khondai komoy agote eta video t koisilu je apnaloke kichu komoy pisote easily apnaloke nijor nijor admit card download koribo paribo. So bondhu bandhu sokol বর্তমান যে এডমিট কার্ডৰ লিংক হয় আপোনালোকে এভেলেবল কৰি দিয়া হৈছে আপোনালোকে যেতো জিককল বন্ধু বানিবৈ কা নিজা এডমিট কার্ড ডাউনলোড কৰিব পাইছে তো আৰু জিককলে নোৱাৰিছে তেওঁলোকে আৰামছে নিজা এডমিট কার্ড ডাউনলোড কৰিব পাৰিব ইজিলি আপোনালোকে ডাউনলোড কৰিব পাৰিব সব বন্ধু বানৰ সাক মই আপোনালোকে দেখাবলৈ চেষ্টা কৰিম জি অফিচিয়েল ওয়েবসাইট হয় আপোনালোকে সেবা অনলাইনত সার্চ কৰিও Admit card download kore bhabe or nahole assamcareer.com at search korele apnaloke nijor admit card download kore paribo so bondhu banu sak moi yate apnaloke dekhalbai chesta korim jehetu apnaloke yate likha ase assamcareer.com at apnaloke nijor admit nije easily download kore paribo jehetu apnaloke moi yate dekhabole chesta kori asu so bondhu banu yate sak likha ase assam direct recruitment admit card 2022 post apnaloke likha ase liya diya ase je 25807 post পোস্ট স্কিল টেস্টৰ বাবে যি এডমিট কাৰ্ড কৈছিলে খন্তে কেইদিন আগতে আপোনালোকক কৈছিলে এডমিট কাৰ্ড ডাউনলোড হ'বহি তো সেই এডমিট কাৰ্ডৰ যি লিংক হয় আপোনালোকে এভেলেবল হৈ গ'ল তো এই এডমিট কাৰ্ড আপোনালোকে চাওক ইয়াতে মই তলৰ স্কুল ডাউন কৰি আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আপোনালোকে যি এডমিট কাৰ্ড হয় সেই এডমিট কাৰ্ডখন কেনেকৈ আপোনালোকে ডাউনলোড কৰিব পাৰিব সব বন্ধু বান্ধৱীসকল পলম নকৰি মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম চাওক বন্ধু বান্ধৱ ইয়াতে দিয়া আছে চাওক এ ডি আৰ স্কিল টেষ্ট এডমিট কাৰ্ড কেটেগৰী ওৱান কেটেগৰী টু কেটেগৰী থ্ৰী চ' বন্ধু বান্ধৱীসকল ইয়াতে চাওক ওৱান টু থ্ৰী কেটেগৰী মানে আপোনালোকে কোনে কোন কেটেগৰীত এক্সাম দিবৰ কাৰণে পাইছে সেইটো বস্তু আপোনালোকে নিজে ইয়াতে লিংকত ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াতে আপোনালোকৰ চাওক এপ্লিকেশ্যন নম্বৰ আৰু যি আপোনালোকৰ পাছৱৰ্ড আছে সেই পাছৱৰ্ডটো ডাউনলোড মানে পাছৱৰ্ড দি পেলাই আপোনালোকে ইয়াতে লগ ইন কৰিলে আপোনালোকৰ যি এডমিট কাৰ্ডখন হয় সেই এডমিট কাৰ্ডখন ইজিলি আপোনালোকে ডাউনলোড কৰিব পাৰিব তো বন্ধু বান্ধৱীসকল এডমিট কাৰ্ড ডাউনলোড কৰক চ' বন্ধু বান্ধৱীসকল আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰক আৰু নিজৰ ডেট নিজে চাওক চাই পেলাই আপোনালোকে ভালদৰে প্ৰিপেৰেশ্যন কৰক চ' বন্ধু বান্ধৱীসকল যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক কৰিব এণ্ড ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো